নমস্কাৰ বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ। ফুল ইনফৰ্মেশ্যনটো চাবৰ কাৰণে আপোনালোকৰ ডিছক্ৰিপশ্যনত লিংক দিয়া আছে। তো লিংকটোৰ যোগেদি আপোনালোকে আহি পিনি ইয়াতে ফুল ইনফৰ্মেশ্যনটো চাব পাৰে। তো এইটো পষ্টটো আপোনালোকৰ আহিছে ৰিক্ৰুইটমেণ্ট ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা আহিছে, কুক এণ্ড ষ্টিৱাৰ্ডৰ পষ্ট। তো ইয়াত আপোনালোকে কেনেদৰে আবেদন কৰিব, কি কৰিব লাগিব, সকলোখিনি ইনফৰ্মেশ্যন দিয়া আছে, আপোনালোকে চাই ল'ব। মই ডাইৰেক্ট অফিচিয়েল ৱেবছাইটৰ যিটো এডভাৰটাইজমেণ্টৰ অফিচিয়েল, সেইটো আপোনালোকক খুলি দেখাই দিছোঁ। আপোনালোকে অফিচিয়েল যিটো এডভাৰটাইজমেণ্ট, সেইটো চাবৰ কাৰণে ক্লিক হেয়াৰত ক্লিক কৰি দিব, ইয়াতে গ'লে আপোনালোকে চাব পাৰে। তো এইখন হৈছে ইণ্ডিয়ান কোষ্ট গাৰ্ডৰ ফালৰ পৰা অহা অফিচিয়েল এডভাৰটাইজমেণ্ট, ইয়াতে উল্লেখ কৰা আছে আপোনালোকে অনলাইন এপ্লাই আৰম্ভ হ'ব 30 অক্টোবৰৰ পৰা, লাষ্ট ডেট হৈছে 8 নৱেম্বৰ। তো আপোনালোকে এইখিনি সময় পাব আবেদন কৰিবৰ কাৰণে। তো ইয়াতে পষ্টটো আপোনালোকৰ বিভাগটো হৈছে নেভিক ডমেষ্টিক ব্ৰাঞ্চ, আৰু ইয়াতে কুক আৰু ষ্টিৱাৰ্ডৰ পষ্ট খালী হৈছে। তো এইটো আপোনালোকে ডমেষ্টিক ব্ৰাঞ্চৰ কাৰণে ল'ব। তেতিয়া কিমানটা পষ্ট আছে সেইটো উল্লেখ কৰা নাই। পষ্টটোৰ নাম আপোনালোকে কুক আৰু ষ্টিৱাৰ্ড। তো ইয়াতে আপোনালোকে যিটো এডুকেশ্যন কোৱালিফিকেশ্যন আপোনালোকে ক্লাছ 10 পাছ কৰিব লাগিব, আৰু ইয়াতে আপোনালোকে 50% থাকিব লাগিব 10 পাছত। আৰু যদিহে আপোনালোকে STSC প্ৰাৰ্থী হয় তেতিয়াহ'লে 5% ৰিলেক্সেশ্যন দিছে, অৰ্থাৎ আপোনালোকৰ 45% থাকিলে STSC কেণ্ডিডেটসকলে আবেদন কৰিব পাৰে। আৰু বাকী জেনেৰেল OBC MOBCৰ কাৰণে মেট্ৰিক পাছত 50% লাগিব। ইয়াতে কুক, তো ইয়াৰ কাৰণে কাম কি হ'ব, যিটো ৰান্ধনি বা এনেকুৱা কিবাকিবি নন ভেজ ভেজ এইবিলাক বনোৱাৰ আপোনালোকক দিয়া হ'ব, দুটাই বনাব লাগিব আপোনালোকে, ভেজ আৰু নন ভেজ। আৰু এইটো যিটো ষ্টিৱাৰ্ডৰ পোষ্ট হয়, ইয়াতে হাউচকিপিং, মেইনটেনেঞ্চ, ইয়াতে আদাৰ এইবিলাক আছে, আপোনালোকে যেনেদৰে ৱেটাৰৰ কাম, হাউচকিপিঙৰ কাম, এনেকুৱাবিলাক আপোনালোকক দিয়া হ'ব। আৰু ইয়াতে এজ তথা বয়সটো উল্লেখ কৰিছে 18-22 বছৰলৈকে দিছে। ৰিলেক্সেশ্যন আছে STSC কাৰণে 5 বছৰ আৰু OBC MOBCৰ কাৰণে 3 বছৰ। তো ইয়াতে চালাৰী তথা পে'টো উল্লেখ কৰিছে। তো আপোনালোকক প্ৰথমতে দিব 21,700 টকা, আৰু পিছত আপোনালোকৰ প্ৰমোশ্যন হ'লে বাঢ়িব 47,600 টকা। হাউ টু এপ্লাই, এপ্লাই কৰিবৰ কাৰণে অনলাইন মাধ্যমেৰে এপ্লাই কৰিব লাগিব। ষ্টাৰ্ট ডেট হৈছে 30 অক্টোবৰ, লাষ্ট ডেট হৈছে 8 নৱেম্বৰ। তো এপ্লাই কৰা আপোনালোকৰ লিংক ডিছক্ৰিপশ্যনত দি দিছোঁ, আপোনালোকে চাই ল'ব। এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি। আপোনালোকৰ পিছত ই এডমিট কাৰ্ড যিটো পৰীক্ষা দিব, আপোনালোকে এডমিট কাৰ্ড ডাউনলোড কৰিব লাগিব 17 নৱেম্বৰৰ পৰা 22 নৱেম্বৰৰ ভিতৰত। আৰু এক্সামৰ যিটো ভেনু তথা এড্ৰেছ এডমিট কাৰ্ডতে লিখা থাকিব। তো এইখিনিতে মন দিব, আমাৰ যিটো এক্সামিন চেণ্টাৰ তথা এক্সাম চেণ্টাৰ পৰীক্ষা কেন্দ্ৰ, সেইখিনি আমাৰ যিটো নৰ্থ ইষ্টাৰ্ণৰ হয়, তো নৰ্থ ইষ্টাৰ্ণৰ কাৰণে আপোনালোকে অসমতে হ'ব, ইয়াতে উল্লেখ কৰা আছে। চাব, যিটো এক্সামিনেশ্যন চেণ্টাৰ হয় নয়দা, কলকাতা, চেন্নাই, মুম্বাই আৰু গান্ধীনগৰ দিছে। তো ইয়াতে যিখিনি ষ্টেট আছে, ষ্টেটখিনি ইয়াতে সোমাই আছে, ধৰি লওক অৰুণাচল, আমাৰ অসম আছে, অসমৰখিনি কলিকতাত পৰীক্ষা দিবৰ কাৰণে যাব লাগিব। তো মুঠ পৰীক্ষা কেন্দ্ৰ 5টা দিছে। তো এই 5টাৰ ভিতৰত আমাৰ অসমৰ যোনখিনি কেণ্ডিডেট আছে তেওঁলোকে কলিকতাত গৈ পিনি পৰীক্ষাটো দিব লাগিব। ইয়াতে আছে আসামটো সোমাই আছে, আৰু মেইন এক্সাম চেণ্টাৰ হ'ব কলিকতা। তো যদি আপোনালোকে তাত যাব পাৰে তেতিয়াহ'লে এপ্লাই কৰিব পাৰে। ফিজিকেল ইয়াতে ফিটনেছ টেষ্টো দি দিয়া আছে, আপোনালোকে 7 মিনিটত 1.6 কিলোমিটাৰ ৰানিং কৰিব পাৰিব লাগিব। আৰু ইয়াতে উঠক বৈঠক দিয়া আছে, আপোনালোকে এইখিনি চাই ল'ব পুছ আপবিলাক। আৰু ইয়াতে ডকুমেণ্টছবিলাক আপোনালোকৰ জাষ্ট 10 পাছ কৰিলেই হৈ যাব, পাৰ্চেণ্টেজটো লাগিব। আৰু ইয়াতে হাইট দিয়া আছে 156 চেণ্টিমিটাৰ দিয়া আছে হাইট, মিনিমাম হাইট। আৰু চেষ্ট দিয়া আছে 5 চেণ্টিমিটাৰ, ইয়াতে আপোনালোকে চাই ল'ব পাৰিব। ভিজুৱেল ষ্টেণ্ডাৰ্ড দিয়া আছে, তাতো ইয়াত দিয়া আছে। ইয়াতে যদি আপোনালোকৰ তাতো আছে তেতিয়াহ'লে এপ্লাই কৰিব নোৱাৰে বডিত, ইয়াত ভালদৰে দিয়া আছে। বাকী গাইডলাইনছখিনি ইমান ইম্পৰ্টেণ্ট নাই, তো ইম্পৰ্টেণ্ট সকলোখিনি আপোনালোকক দি দিয়া আছে। যদি আপোনালোকে ইচ্ছা কৰে বা কোৱালিফিকেশ্যন মিলিছে তেতিয়াহ'লে 30 অক্টোবৰৰ পৰা আপোনালোকে 8 নৱেম্বৰৰ ভিতৰত আবেদন কৰি ল'ব। আৰু যদি আপোনালোকৰ কোনোবা বন্ধু বান্ধৱী আছে তেওঁলোকলৈ ভিডিঅ'টো শ্বেয়াৰ কৰিব, লগতে ইয়াতে পষ্টটো শ্বেয়াৰ কৰি দিব ফেচবুক, হোৱাটছআপত। তেতিয়ালৈ ইমানেই, ধন্যবাদ।